Okay guys, আজি আমি নতুন সার্কিট এটা সলভ কৰিবলৈ শিকো যিটো এটা গ্যালভানোমিটাৰ যোগ কৰা থাকে গ্যালভানোমিটাৰ যদি গ্যালভানোমিটাৰ কি হৈছে এটা গ্যালভানোমিটাৰ সিম্পল এটা মিটাৰ হয় ঠিক আছে ইয়াক যদি প্যাৰেলালকে আমি শান্ট ৰেজিস্ট্যান্স লগাই দিও শান্ট মানে বহুত কম সৰু ৰেজিস্ট্যান্স তেতিয়ালে ই এমিটাৰলৈ কনভাৰ্ট হৈ যাব ঠিক আছে আৰু যদি আমি গ্যালভানোমিটাৰক লগত সিরিজত এটা হাই রেজিস্ট্যান্স লগাই দিও তেতিয়ালে হি এমিটার ভোল্ট মিটারলৈ কনভার্ট হৈ যাব ঠিক আছে আৰু এই হেতু এটা গ্যালভানোমিটাৰ যদি সার্কিট থাকে হেতু এমিটাৰ নে ভোল্ট মিটাৰ হেতু আমি কেনেকৈ ডিসাইড কৰিম যদি সিরিজত থাকে যদি হে এমিটাৰটো সিরিজত থাকিব তেতিয়ালে হ'ব হি মিটাৰটো যদি সিরিজত থাকে তেতিয়ালে এমিটাৰ হ'ব আৰু প্যাৰেলালত থাকিলে ভোল্ট মিটাৰ হ'ব ঠিক আছে এতিয়া আমি এই সার্কিটটো চাওঁ এই সার্কিটত চোৱা মই সার্কিটটো আকৌ আঁকি দিছোঁ এই সার্কিটটোত এটো জি হয় এটো 2 ভোল্ট হয় এটো আর রেজিস্ট্যান্স দিয়া আছে এটো দিয়া আছে পটেনশিয়াল ডিফারেন্স তো আর 2 ভোল্ট 500 ওহম এতিয়া এই সিরিজত আছে মানে কি হ'ব সিরিজত আছে মানে কি কৈছিলো সিরিজত থাকিলে এমিটাৰ হ'ব এটো আমি এমিটাৰ বুলি ধৰিম আৰু এমিটাৰ হৈ যোৱাৰ লগে কি হ'ব এমিটাৰত কি হৈছিলে এটা ভেৰি স্মল ৰেজিস্ট্যান্স দিয়া আছে ভেৰি স্মল মিন্স নেগলিজিবল অলমোস্ট জিৰো তেতিয়ালে এই সার্কিটটো যদি আমি ইয়াক ৰিপ্লেস কৰি দিওঁ গ্যালভানোমিটাৰটোৱে অলমোস্ট জিৰো ৰেজিস্ট্যান্স দিছে বুলি আমি ধৰি লম মানে শৰ্ট সার্কিটৰ নিচিনা এক কৈছে বুলি ধৰি লম জিৰো ৰেজিস্ট্যান্স মানে কি ৰেজিস্ট্যান্স মানে কি এটা শর্ট সার্কিট ইনফাইনাইট ৰেজিস্ট্যান্স মানে কি এবিলাক কি পইণ্ট হয় লিখি যাবা এটা হৈছে ওপেন সার্কিট এতিয়া আমি ইয়াক ৰিপ্লেস কৰি দিব পাৰো কিহে শর্ট সার্কিটলৈ এটা মই ভালদৰে আকৌ এবাৰ সার্কিটটো আঁকি লৈছো চোৱা তো আছিলে ইয়াত গ্যালভানোমিটাৰটো আছিলে সেই গ্যালভানোমিটাৰটো মই অঁকা নাই আৰু এইটো 500 ওহম আৰু কি আছিলে 12 ভোল্টৰ ভোল্টেজ এটা আছিলে 12 ভোল্টৰ ভোল্টেজ Yes. তো এখন তো ভোল্টেজ টা আসলে তো এনেকে লাগিছে কেলাৰ 12 ভোল্ট আৰু হেতু কিমান আসলে 2 ভোল্ট ঠিক আছে এতিয়া এটো মই গ্যালভানোমিটাৰটো কি কৰিলো উঠাই দিলো গ্যালভানোমিটাৰটোৰ এমিটাৰ নিচিনা বিহেভ কৰিলে আৰু এমিটাৰটো শৰ্ট সার্কিট হয় মানে জিৰো ৰেজিস্ট্যান্স হয় জিৰো ৰেজিস্ট্যান্স মানে শর্ট সার্কিট এটো আমি এনেকে শর্ট সার্কিট বুলি লেখাব এটো থকা নথকা একে কথা শর্ট সার্কিট এডাল সার্কিট শর্ট সার্কিট থকা আৰু নথকা মানে এটো এজে তোমাৰ কন্ডাক্টৰ নিচিনা এক বিহেভ কৰিব ঠিক আছে এতিয়া এটা এটো সিম্পল সার্কিট হৈ গ'ল এতিয়া লাস্ট টাইম আমি কি চাইছিলো কি হেই কৰিছিলো লাস্ট টাইম আমি সলভ কৰিছিলো সার্কিট সলভ কেনে কৰে দেখাইছিলো এতিয়া এটো কেনে সলভ কৰিম এটো চোৱা ইয়াত দুটা ব্ৰাঞ্চ আছে আৰু এটো হতি তিনটা ব্ৰাঞ্চ আছে এই তিনটা ব্ৰাঞ্চক আমি তিনটা ভাগত ভাগ কৰি ল'ব পাৰো নহবা এই ব্ৰাঞ্চটো আমি এক্সট্ৰাকে অঁতাই দিব পাৰো এই ব্ৰাঞ্চটো এক্সট্ৰাকে যদি আমি অঁতাই দিওঁ তেতিয়া এটো এটা গ্ৰাউন্ড হয় এটো গ্ৰাউন্ড হয় এটো গ্ৰাউন্ড হয় এতিয়া চোৱা এই বস্তুটো মই যদি অঁতৰাই দিওঁ তাহলে আমি সার্কিটটো এনেকৈ লিখিব পাৰোঁ
এইটো ইয়াৰ লগত লাগি আছিলে গ্ৰাউণ্ডটো এক্সট্ৰাকৈ আঁতৰাই দিলোঁ 500 ওম এইটো R এইটো 12 ভল্ট ঠিক আছে এই 12 ভল্টটো ইয়াত 2 ভল্টটো যে আছে এই 2 ভল্টটো ইয়ালৈ গুচি আহিব এই 2 ভল্টটো মানে ইয়াত চাইডত ৰখি দেখাইছোঁ চোৱা ইয়াত 2 ভল্ট হিচাপে থাকিব এই গোটেই বস্তুটো ইয়ালৈ গুচি আহিব ঠিক আছে কেনেকৈ গুচি আহিলে সেইটো মই আগৰ ভিডিঅ'বিলাকত চোৱা একৰ পৰা ভিডিঅ' 4টা মই বনাই থোৱা আছে তোমালোকে সেইটো চালে ধুনীয়াকৈ গম পাই যাবা এই 2 ভল্টটো ইয়ালৈ কেনেকৈ গুচি আহিলে আৰু যদি বুজি নাপায় তেতিয়াহ'লে কমেণ্টত দিবা কমেণ্ট কৰিবা তোমালোকে তেতিয়া মই ইয়াৰ ৰিপ্লাই দি দিম ঠিক আছে এই চাৰ্কিটটো এতিয়া এই চাৰ্কিটটো মডিফাই কৰি মই এইটো পালোঁ ঠিক আছে এই চাৰ্কিটটো গৈ মেলি এইটো হ'লগৈ এতিয়া নেক্সট আমি যোৱা সেই চাৰ্কিটটো কেনেকৈ চল্ভ কৰিম আমি গৈ পালোঁগৈ এতিয়া কেনেকৈ 2 ভল্ট পালোঁ 500 ওম আৰু কি 12 ভল্ট আৰু গ্ৰাউণ্ড এতিয়া এইটো এটা আমি ইউজ কৰিব পাৰোঁ তাৰপাছত ইয়াত আমি এইটোত আছে ইয়াত আমি এই চাৰ্কিটটো চল্ভ কৰিব পাৰোঁ কেনেকৈ কৰিছিলোঁ আগতত চাবা ভিডিঅ' এই 2 ভল্ট আছে 2 ভল্ট -12 এইটোক কয় নোডেল এনালাইচিছ আগৰ ভিডিঅ'কেইটা ধুনীয়াকৈ বুজাই থোৱা আছে চালে ধুনীয়াকৈ গম পাই যাবা ঠিক আছে 2 -12 এইটোৰ পৰা এইটো মাইনাছ কৰিব লাগিব ডিভাইড বাই কিহেৰে গৈছে কিৰ্চফছ কাৰেণ্ট ল' পৰা আহিছে এইটো বস্তুটো প্লাছ ইয়াৰ মাজেদি যোৱা কাৰেণ্ট উলিয়ালোঁ এইটো তাৰপিছত ইয়াৰ মাজেদি যোৱা কাৰেণ্ট 2 ডিভাইড বাই R ইকুৱেল টু 0 হয় কিৰ্চফ কাৰেণ্ট লত চব কাৰেণ্ট যোগ কৰিলে 0 পোৱা যায় এতিয়া চোৱা 12 -10 হ'ব 500 প্লাছ 2 by R ইকুৱেল 0 এইটো এতিয়া চল্ভ কৰিবা চল্ভ কৰিলে R ইকুৱেল টু হ'ব 100 আনচাৰ এইটোৱে এতিয়া চোৱা এই চাৰ্কিটটো কিমান কমপ্লেক্স আছিলে তোমালোকে যেতিয়া চাৰ্কিটটো ধুনীয়াকৈ কমপ্লেক্সৰ পৰা আমি লাহে লাহে সৰু কৰি গৈ থাকিলোঁ সৰু কৰি গৈ এইটো পালোঁগৈ ইয়াত কোনো মনত ৰাখিবলগীয়া ভয় খাবলগীয়া একো কথা নাই গম পাইছানে তোমালোকে যেতিয়া এক্সামত বস্তুটো দেখিবা লগালগ লাহে লাহে তাক চিম্পলিফাই কেনেকৈ কৰিব পাৰি আৰু মই যিকেইটা পদ্ধতি দিছোঁ নোডেল এনালাইচিছ কেনেকৈ কৰে নোডেল এনালাইচিছ বুলি কয় সেইটো আগৰ 1 পৰা 4 লৈকে যিকেইটা ভিডিঅ' দিছোঁ মই সেই গোটেইকেইটা চাবা আৰু এটা প্ৰেক্টিছ কৰিবা আৰু এইটো প্ৰেক্টিছ কৰি দিবা লগত এইবিলাক CEE AIEEE লেভেলত আহে গম পাইছা আৰু এইবিলাক যদি চল্ভ কৰিব পৰা তোমালোকে গম পাই যাবা যে বহুতখিনি এডভান্স হৈছোঁ বুলি ঠিক আছে দিয়া থেংক ইউ আজিলৈ আৰু কমেণ্ট কৰিবা থেংক ইউ